অসম চৰকাৰে মুকলি কৰি দিছে কেইবাটাও ফোন নাম্বাৰ, যিকেইটা ফোন নাম্বাৰ সহায়ত আপোনালোকে যিকোনো বিপদৰ পৰা হাত সাৰিব পাৰিব। এই ফোন নাম্বাৰকেইটা আপুনি ফোনত ছেভ কৰি ল'ব আৰু পৰাপক্ষত বন্ধু বান্ধৱৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে তেখেতলোকে এই ফোন নাম্বাৰকেইটা মোবাইলত ছেভ কৰি ল'ব পাৰে। যোগান বিভাগ সুলভ মূল্য দোকানত যদি আপোনাক প্ৰতাৰণা কৰিবলৈ বিচাৰে তেন্তে এই ফোন নাম্বাৰটো ভালদৰে ছেভ কৰি ল'ব। তাৰোপৰি ৰাজহ দুৰ্যোগ ব্যৱস্থাপনা পাৰ্বত্য উন্নয়ন বিভাগৰ কেলেংকাৰী যদি আপোনাৰ সন্মুখত হয় তেন্তে এই ফোন নাম্বাৰত ফোন কৰিব। লগতে যদিহে কিবা কাৰণত আপোনাৰ অঞ্চলত বিজুলী বন্ধ হয় তেন্তে এই হেল্পলাইন নাম্বাৰত ফোন কৰিব। যদিহে আপুনি কাৰোবাৰ পৰা আৰ্থিক প্ৰতাৰণা বলি হৈছে তেন্তে এই হেল্পলাইন নাম্বাৰত ফোন কৰিব। কৃষকৰ সুবিধাৰ লগত জড়িত অৰ্থাৎ কৃষকে যদি সুবিধাখিনি নাপায় তেন্তে এই ফোন নম্বৰত ফোন কৰিব লাগিব। তাৰোপৰি আপুনি যদি অনলাইন শ্বপিং কৰোঁতে প্ৰতাৰিত হৈছে তেন্তে এই ফোন নম্বৰত ফোন কৰিব। এই ফোন নম্বৰকেইটা আজি অসম চৰকাৰে মুকলি কৰি দিছে। অসমৰ যিকোনো ঠাইতে যদিহে আপোনালোকে এইকেইটা বিভাগত প্ৰতাৰিত হয় তেন্তে নিশ্চয় আপোনালোকে এই ফোন নম্বৰকেইটা ছেভ কৰি ৰাখিব আৰু লগে লগে ফোন কৰিব আৰু লগে লগে এই ব্যৱস্থাৰ চৰকাৰে হাতত ল'ব। চ' বন্ধুসকল, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যাতে আপোনাৰ বন্ধুবৰ্গৰ পৰিয়াল সকলোৱে সহায় হয়। ধন্যবাদ। জয় অসম।